আঘোণ মাহ, আঘোণ মাহ পৰিলে অসমীয়া চহা কৃষকৰ মনলৈ আহে অফুৰন্ত আনন্দ। কিয়নো এই আঘোণ মাহতে শাওণৰ পথাৰত ৰুই অহা কঠিয়াই আঘোণত যিহেতুকে সোণগুটি দিয়ে, আৰু সোণগুটি দি নিজৰ গৃহলৈ চপাই অনাৰ পিছত অনুষ্ঠিত কৰে নতুন ধানৰ ন খোৱা অনুষ্ঠান, নতুন চাউলেৰে। আৰু এই ন খোৱা অনুষ্ঠান পৰম্পৰাগতভাৱে চলি আহিছে অসমীয়া সমাজত। মই বৰ্তমান উপস্থিত আছোঁ বেজেৰাত, বাইহাটা চাৰিআলিৰ সমীপৱৰ্তী বেজেৰাৰ যিটো ৰাজখোৱা পাৰা চুবুৰী আছে, সেই চুবুৰীত সমূহীয়াভাৱে আজি অনুষ্ঠিত কৰিছে ন খোৱা উৎসৱ। মোৰ কেমেৰাৰ সহযোগীয়ে দেখুৱাব কিদৰে চুবুৰীটোৰ সকলোবোৰ পৰিয়ালৰ লোক আহি এইদৰে ন খোৱা উৎসৱত ন খোৱা খাবলৈ লৈছে বা ভাত খাবলৈ লৈছে। বিভিন্ন পুৰুষ মহিলা সকলোৱে মিলি আজিৰ এই ন খোৱা উৎসৱত তেখেতসকলে অংশগ্ৰহণ কৰিছে। মই আপোনাৰ পৰা জানিব বিচাৰিম, যি ন খোৱা বুলি ক'লে এক চহা কৃষকৰ এক মনৰ এক আনন্দ, কিয়নো লখিমীক গৃহলৈ অনাৰ পিছত এনেকুৱা ধৰণৰ উৎসৱ অনুষ্ঠিত কৰি সেই নতুন ধানৰ পৰা চাউলৰ ভাত খাবলৈ আৰম্ভ কৰে। আজি আপোনালোকে সমূহীয়াভাৱে অনুষ্ঠিত কৰিছে, কেতিয়াৰ পৰা এনেকৈ কৰি আছে? আমাৰ আজি তাৰমানে এই ৰাজখোৱা পাৰাত চব মানে চুবুৰীত আমি আজি 3 বছৰ হ'ল। এইবাৰ 3 বছৰত ভৰি দিছে। 3 বছৰত আমি সমূহ ৰাইজে লগ লাগি অৰ্থাৎ আমাৰ জ্যোতি কেন্দ্ৰৰ উদ্যোগত আমাৰ এই ন খোৱা অনুষ্ঠানটো আমি মানে পালন কৰি আহিছোঁ। আৰু এই ন খোৱা অনুষ্ঠানটোৱে আমি ৰাইজক মানে সকলো ৰাইজে আমাক সহযোগিতা কৰিছে। লগতে আমি অতিথি আমি অন্য অতিথিবিলাকক আমি আমন্ত্ৰণ জনাইছোঁ। এই আমন্ত্ৰণ এই ৰক্ষা কৰি সকলো আহিছে। আৰু আমাৰ ন খোৱাটো আমি যিখিনি আমাৰ হাঁহ আচলতে মাটিমাহ লাগে, আমাৰ মাটিমাহ আছে, মানে মাটিতলৰ আলু আছে, মাছ আছে, দাইল আছে, চব্জি আছে, আমি গোটেইখিনি মানে মজুত কৰি আজি আমি যিখিনি খাদ্য সম্ভাৰ লাগে আমি গোটেইখিনি মানে উপস্থাপন কৰিছোঁ। আমাৰ চুবুৰী মানে পৰিয়াল আজি মানে প্ৰায় 300 মানুহ আছে। আমাৰ 300 মানুহ আজি ইয়াত আহিব। আধা অংশ ইতিমধ্যে আমাৰ আহি পাইছে, গতিকে বাকীখিনি আহিবলৈ বাকী আছে। গোটেইখিনি আহিব বুলি আমি ভাবিছোঁ আৰু আহিব গোটেইখিনি, সেইখিনি কাৰণে আমি গোটেইখিনি যোগাৰ কৰিছোঁ। হয়, যি চুবুৰীটো আছে, চুবুৰীটো 300 মানুহৰ বাবে আজি এই ন খোৱা অনুষ্ঠান উৎসৱটো অনুষ্ঠিত কৰিছে। বাইদেউ, আপুনি খাই আছে, কেনে লাগিছে? মাটিমাহ, আলু, মাটিমাহ আৰু কাঠ আলু, হয় আমাৰ অসমীয়াৰ এক মানে জিভাৰ পৰা পানী পৰা খাদ্য। কেনেকুৱা বনাইছে? বহুত টেষ্টি বনাইছে, বহুত ভাল লাগিছে। ভাল লাগিছে। এনেদৰে আৰু পিছলৈ যাতে আৰু এনেকৈ আৰু আগুৱাই গৈ থাকক আমাৰ গাঁৱৰ যিবিলাক হেৰি দেখাসমূহ, আৰু যাতে ভালকৈ নিয়াৰিকৈ পালন কৰিব পাৰে। আচলতে হাঁহ লাগে কিন্তু সমূহীয়াভাৱে অসুবিধা। কাঠ আলু দিয়া নাই নেকি?